নমস্কাৰ প্ৰিয় দৰ্শক, মই ইন্দ্ৰাণী আপোনালোক আটাইকে পুনৰ এবাৰ মোৰ পাকঘৰত স্বাগতম জনাইছোঁ। আজি মই বনাব লৈছোঁ কঁঠালেৰে বনোৱা পায়স। খুবেই সোৱাদৰ হয় এই কঁঠালৰ পায়সৰ ডিছটো। বনোৱাৰ পদ্ধতিটো অতি সহজ আৰু অতি কম সামগ্ৰীৰে অতি সহজে সোনকালে বনাব পৰা এই ৰেচিপিটো আজি মই আপোনালোকৰ সন্মুখত বনাই দেখুৱাম। কঁঠালৰ বতৰ, গতিকে কঁঠালৰ বিভিন্ন ধৰণৰ ৰেচিপি মই আপোনালোকৰ সন্মুখত পৰিৱেশন কৰি আহিছোঁ। গতিকে আহকচোন আজি কঁঠালৰ পায়স কেনেকৈ বনাই চাই লওঁ। আপোনালোকে যদি মোৰ ৰেচিপিটো ভাল পায় লাইক এটা দিবলৈ নাপাহৰিব আৰু লগতে এতিয়ালৈ যদি আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব। আহক তেনেহ'লে বনোৱাৰ পদ্ধতিটো চাই লওঁ। এয়া কঁঠাল লৈছোঁ, 8-10 ফুট কঁঠাল ভালদৰে মিহি মিহিকৈ কাটি লৈছোঁ। কঁঠালৰ পায়স বনাবৰ কাৰণে কঁঠালটো যিমান বেছি পকে সিমানে বেছি ভাল হ'ব সোৱাদ। এয়া লৈছোঁ আধা লিটাৰ গাখীৰ, এয়া লৈছোঁ 4 টেবুল স্পুন চেনি, 4-5টা ইলাচিৰ গুড়ি বনাই লৈছোঁ, 10-15টা খিচমিচ, 10-12টা বাদাম, 10-12টা কাজু, এয়া এলমণ্ড হয় আৰু এয়া কাজু হয়, মিহি মিহিকৈ কাটি লৈছোঁ। আৰু এয়া লৈছোঁ 1 টেবুল স্পুন ঘি। এয়া প্ৰথমতে গেছটো জ্বলাই গাখীৰখিনি উতল আহিবৰ কাৰণে থৈ দিম। গাখীৰখিনি এতিয়া মই গেছটো বঢ়াই থৈ দিছোঁ। গাখীৰখিনি এবাৰ উতল অহাৰ পিছত গেছটো কম কৰি দিম আৰু গাখীৰখিনি ঘন হ'বলৈ থৈ দিম। গেছত কমচে কম আধা ঘণ্টা সময় গাখীৰখিনি ঘন কৰি ল'ম। আৰু এতিয়া গেছত কেৰাহীটো বহাই দিলোঁ। কেৰাহীটো গৰম কৰি ইয়াতে ঘিখিনি দিম। এয়া কেৰাহীটো গৰম কৰি ল'লোঁ ভালদৰে। এতিয়া ইয়াতে 1 টেবুল স্পুন ঘি লৈছোঁ। ঘিখিনি ভালদৰে গৰম কৰি মেল্ট কৰি ল'ম। এয়া ঘিখিনি মেল্ট হৈছে, গৰম হৈছে। এতিয়া ইয়াতে আলমণ্ড, কাজু, কিচমিচ গোটেইখিনি ড্ৰাই ফ্ৰুটছ দি দিলোঁ। গেছ মিডিয়ামত এইখিনি অকণমান সময় ৰঙচুৱা হোৱালৈকে ভাজি ল'ম। এয়া চাওক ড্ৰাই ফ্ৰুটছখিনি ৰঙচুৱা কালাৰ হৈছে। এতিয়া এখন প্লেটত উঠাই থৈ দিম। এতিয়া ঘিখিনিও গৰমে হৈ আছে। এতিয়া ইয়াতে কঁঠালখিনি ঢালি দিম। মিডিয়াম গেছত কঁঠালখিনি ভালদৰে ফ্ৰাই কৰি ল'ম। কঁঠালখিনি প্ৰায় 1 মিনিট সময় ভাজি ল'লোঁ। গেছ কম কৰি দিম। মজলীয়া গেছত কঁঠালখিনি ভাজিলোঁ। এতিয়া গেছ একদম কম কৰি প্ৰায় 3 পৰা 5 মিনিট সময় ঢাকন মাৰি থ'ম। গাখীৰখিনি ঘন হৈ আছে। মই খুব ভাল কোৱালিটিৰ গাখীৰ ব্যৱহাৰ কৰিছোঁ, গতিকে মই বেছি সময় গাখীৰখিনি ঘন নকৰিলেও হৈ যাব, গোটা হয় গাখীৰখিনি। গতিকে মই আধা ঘণ্টা ঘন কৰি আছোঁ, প্ৰায় আধা ঘণ্টা আৰু সময় কৰিম। আপোনালোকে যদি অকণমান বেছি পনীয়া গাখীৰ ব্যৱহাৰ কৰে তেতিয়াহ'লে অলপ বেছি সময় ঘন কৰি ল'ব। গাখীৰখিনি যিমান ঘন হয় সিমান ভাল। এয়া কঁঠালখিনি ভালদৰে সিজাই ল'লোঁ প্ৰায় 5 মিনিট সময়। কঁঠাল সিজু সিজু হৈছে। এতিয়া ইয়াতে অকণমান মই গৰম পানী যোগ কৰি দিম। বেছি নালাগে, অলপ গৰম পানী দিলে হ'ব। বাছ অকণমান গেছটো বঢ়াই দিম। এয়া চাওক গৰম পানীখিনিৰ লগত ভালদৰে মিক্স কৰি দিছোঁ। অকণমান যাতে বেছি পাল্পি হয়, অকণমান গলি যোৱাৰ নিচিনাও হয়, সেইকাৰণে মই অকণমান পানী দিছোঁ। এতিয়া গেছটো একদম কম কৰি দিম। পুনৰ 5 মিনিটৰ কাৰণে ঢাকন ৰাখি কঁঠালখিনি সিজিবলৈ থ'ম। ঢাকন গুচাই চাম। খুব ধুনীয়াকৈ কঁঠালখিনি সিজি গৈছে। এয়া চাওক পাল্পিনেছটো আহিছে। অকণমান হেতাখনেৰে চেপি চেপি দিম। এনেকৈ হেঁচি হেঁচি দিলে ভালকৈ সিজিব। আৰু এয়া প্ৰায় হৈ গৈছে। এতিয়া ইয়াতে ইলাচি গুড়িখিনি দি দিম। ভালদৰে মিক্স কৰিম। ইলাচি গুড়ি ভালদৰে মিক্স হ'ল। এতিয়া গাখীৰখিনি ঘন হৈ গৈছে। এই ঘন হোৱা গাখীৰখিনি ইয়াতে ঢালি দিম। কঁঠালখিনিৰ লগত গাখীৰখিনি ভালদৰে মিহলাই দিম। আৰু এতিয়া ইয়াতে ভাজি থোৱা ড্ৰাই ফ্ৰুটছখিনি দি দিম। অলপ ড্ৰাই ফ্ৰুটছ গাৰ্নিচিঙৰ কাৰণে থৈ দিম। এইখিনিও ভালদৰে মিক্স কৰিম। গেছ মিডিয়াম কৰি ৰাখিব লাগিব। এতিয়া লাষ্টত ইয়াতে চেনিখিনি যোগ কৰি দিম। চেনিখিনি ভালদৰে মিহলাই দিম। এয়া হৈ গৈছে। এতিয়া মজলীয়া গেছত আৰু ঢাকন নামাৰোঁ। এইখিনি অকণমান লৰাই চৰাই থাকি মজলীয়া গেছত প্ৰায় 5 মিনিট সময় হ'ব দিলেই হৈ যাব, কাৰণ গাখীৰখিনি মই অলৰেডি আগতে ঘন কৰি ল'লোঁ।
বেছি সময় উতলাব নালাগে 5 মিনিট উতলালে হৈ যাব মিডিয়াম গেছত হ'বলৈ দিম প্ৰিয় দৰ্শক এয়া প্ৰায় 5 মিনিট সময় কঁঠালখিনি গাখীৰৰ লগত মিলোৱাৰ পিছত ড্ৰাই ফ্ৰুটছ দিয়াৰ পিছত ভালদৰে এইখিনি আৰু অকমান সময় হ'ব দিলো এয়া হৈ গৈছে গেছ বন্ধ কৰি দিলো এতিয়া মন পছন্দৰ সাৰ্ভিং বাউল এটা লৈ ইয়াতে মই আপোনালোকক সাৰ্ভ কৰি দেখুৱাম প্ৰিয় দৰ্শক এয়া কঁঠালৰ পায়স খাবৰ কাৰণে একদম ৰেডি হৈ গৈছে যদিহে আপোনালোকে গৰমে গৰমে পায়স খাই ভাল পায় বনাই খাব পাৰে আৰু যদি ঠাণ্ডা কৰি খাই ভাল পায় ফ্ৰিজত থৈ 2-3 ঘণ্টা ঠাণ্ডা কৰিলেও এই পায়সৰ সোৱাদ বহুত বেছি ভাল লাগে মই আশা ৰাখিছো এই কঁঠালৰ বতৰত আপোনালোকে অতি সোনকালে এই পায়স বনাই খাব আৰু খাই কেনেকুৱা পালে কমেন্ট এটা কৰি মোক জানিবলৈ নিশ্চয় দিব আজি সময় উলিয়াই আপোনালোকে মোৰ এই ৰেচিপিটো চালে অশেষ ধন্যবাদ পুনৰ লগ পাম অতি সোনকালে আৰু এটা নতুন ৰেচিপিৰ সৈতে ধন্যবাদ